হেল্ল' বন্ধুসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলৰ পৰা স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে আছে। আজি এই ভিডিঅ'টোৰ যোগেদি মই আপোনালোকৰ লগত আলোচনা কৰিম যে অসম পুলিচৰ পৰা যিখিনি গ্ৰেড 4 পোষ্ট আছিলে তাৰ বাবে যিহেতু এডমিট কাৰ্ড মুকলি হ'ল, সেই এডমিট কাৰ্ডটো আপোনালোকে কেনেকৈ ডাউনলোড কৰিব সেই বিষয়ে মই এই ভিডিঅ'টোত আলোচনা কৰিম। তো আপোনালোকে ষ্টেপ বাই ষ্টেপ চাই থাকিব যাতে ভালকৈ গম পায় যে কেনেকৈ এডমিট কাৰ্ডটো ডাউনলোড কৰিব পাৰে। ফাৰ্ষ্ট আপোনালোকে কি কৰিব, গুগলত গৈ এইটো SLPRB বুলি সাৰ্চ কৰি দিব। সাৰ্চ কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ খোল খাব। ইণ্টাৰফেচটো খোল খোৱাৰ পিছত ফাৰ্ষ্ট অপশ্যন এটা আহিব যে আছাম পুলিচ বুলি, ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ পিছত অলপ তলত স্ক্ৰল কৰিব। অলপ তলত স্ক্ৰল কৰাৰ পিছত আপোনালোকে ইয়াতে চাব পাৰিব যে 22 তাৰিখে এটা নোটিছ দিছিলে। এই 22 তাৰিখে দিয়া নোটিছটোৰ মতে ইয়াতে তলত আপোনালোকে চাব যে এডমিট কাৰ্ড বুলি লিখা আছে। ইয়াতে আপোনালোকে ক্লিক কৰি দিব, এডমিট কাৰ্ডত ক্লিক কৰি দিব। তাৰপিছত এডমিট কাৰ্ডত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ ডিটেইলছখিনি ভৰাবলৈ নতুন এটা ৱেবছাইট খোল খাব। এইটো ৱেবছাইট খোল খালে এই ৱেবছাইটৰ মই ডাইৰেক্ট লিংকটো ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম। আপোনালোকে তাত ক্লিক কৰি ডাইৰেক্ট এইটো ৱেবছাইটত আহিব পাৰিব। ইয়াতে অহাৰ পিছত আপোনালোকে ইয়াতে চাব পাৰিছে যে ফোন নম্বৰ, ইমেইল ID, এপ্লিকেশ্যন ID, ডেট অফ বাৰ্থ এইখিনি দিব লাগিব। আপোনালোকে ফাৰ্ষ্ট ইয়াতে আপোনালোকৰ ফোন নম্বৰ নহ'লে ইমেইল ID নহ'লে আপোনালোকে এপ্লাই কৰাৰ সময়তো যিটো এপ্লিকেশ্যন ID পাইছিলে সেই এপ্লিকেশ্যন IDটো ইয়াতে বহাই দিব। দিয়াৰ পিছত আপোনালোকৰ ডেট অফ বাৰ্থটো ইয়াতে দিব, দি লগইনত ক্লিক কৰিব। লগইনত ক্লিক কৰাৰ পিছত আপোনালোকৰ এডমিট কাৰ্ডটো তাত শ্ব' কৰিব আৰু সেই এডমিট কাৰ্ডখন আপোনালোকে প্ৰিণ্ট আউট উলিয়াই ল'ব, যাতে আপোনালোকে যেতিয়া টেষ্টটো দিবলৈ যাব এই টেষ্টটো দিয়াৰ সময়ত আপোনালোকে এডমিট কাৰ্ডখন লগত লৈ যাব লাগিব। আৰু আপোনালোকৰ কোনটো চেণ্টাৰত এক্সামটো পৰিব সেইটো এডমিট কাৰ্ডত লিখা থাকিব। তো আপোনালোকে ভালকৈ এডমিট কাৰ্ডখন ডাউনলোড কৰি ল'ব। আজি ভিডিঅ'টো এইখিনি আছিলে। আশা কৰোঁ সকলোৰে মোৰ ভিডিঅ'টো ভাল লাগিলে। অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে নিজৰ এডমিট কাৰ্ডখন অতি সহজতে ডাইৰেক্ট লিংকত ক্লিক কৰিয়ে ডাউনলোড কৰি ল'ব পাৰে। তো আজিৰ কাৰণে এইখিনিয়ে। লগ পাম বেলেগ এটা ভিডিঅ'ত। ধন্যবাদ থাকিল সকলোকে।